नमस्कार बंधुसकल मैं दिगंत बरदलै और आपनलोके चाइ आछे आपनलोकर प्रिय यूट्यूब चेनेल गार्डेन एडिक्शन बंधुसकल लेमन ग्रास आपनलोकर घरत आछे निकी ए लेमन ग्रास आमी केनेके इयाक खूब धुनियाके स्वास्थ्यवान करि जोपोहा करि राखिब पारो जिमान जोपोहा होय जिमान इयार पोखा मेले किमान इयार पात बेसिके ओलाय आरो आमी ताक व्यवहार करिबले सुबिधा होय आरो बिशेषके आमी जिबिलाक मानुहे आमार सादर उपरते होक बा बेलकनीते होक आमी एनेके टाबत रुं लेमन ग्रास আমি এতিয়া ঠিক এই বাৰিষা অহাৰ আগে আগে বিশেষকৈ এই মাৰ্চৰ ভিতৰতে আমি লেমন গ্ৰাছৰ কিছুমান যতন লৈ ল'ব লাগে আৰু বিশেষকৈ ইয়াক ৰিপটিং কৰিব লাগে ইয়াত কিছুমান সাৰ জাবৰ দিব লাগে যাতে ই ভালকৈ বাঢ়ে আৰু ইয়াৰ স্বাস্থ্য খুব সুন্দৰ হৈ থাকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব তেতিয়া আপোনালোকে লেমন গ্ৰাছৰ এই কিছুমান কথা দুই এটা কথা জানিবলৈ সক্ষম হ'ব বিশেষকৈ লেমন গ্ৰাছ আমি কেতিয়া ৰিপটিং কৰিম সেই কথাটো আমি চাওঁ আহক টাবটো এনেকৈ লুটিয়াই চাব টাবৰ এই তলৰ যিকেইটা ড্ৰেইনেজ হোল থাকে এনেকৈ পানী ওলাই যাবৰ কাৰণে যিকেইটা বিন্ধা থাকে এনেকৈ শিপা এয়া ওলাই ছিঙি আহিছে মই টানি দিওঁতে ছিগি গ'ল এনেকৈ শিপা ওলাই আহে শিপা যেতিয়া ফুটাই দি এনেকৈ বাহিৰ হৈ আহে তেতিয়াই গছজোপা গম পাব আপোনালোকে ইয়াৰ ৰিপটিং কৰাৰ সময় আহি গৈছে ইয়াত ৰুট বাউণ্ড হৈছে গোটেই টাবটোৰ মাটিখিনি শিপাই খামুচি ধৰিছে আৰু ইয়াত শিপা বাঢ়িবলৈ জেগা নাই জেগাৰ অভাৱ হ'লেই এনেকৈ তলৰ বিন্ধাই দি শিপা ওলাই আহে ইয়াক ৰিপটিং কেনেকৈ কৰিম প্ৰথমে তাৰ আমি কিনাৰৰ মাটিখিনি টাবৰ কিনাৰৰ যিখিনি মাটি আঠা খাই থাকে সেইখিনি ঢিলা কৰি ল'ম কাৰণ শিপা ওলাই পেলাই ইয়াত ইতিমধ্যেই খামুচ মাৰি ধৰি আছে অকণমান এনেকৈ ঢিলা কৰি ল'লে আমাৰ মাটিখিনি এনেকৈ গছজোপাই সৈতে উলিয়াই পেলাবলৈ সুবিধা হ'ব এয়া চাওক মই যিটো কৈছিলোঁ শিপা অলৰেডি ফুটাই দি বাহিৰ হৈ গৈছিলে এনেকৈ এইবিলাক ফুটাই দি বাহিৰ হোৱা শিপা আৰু এনেকৈ বহুত শিপা গজি পেলাই ইয়াক খামোচ মাৰি ধৰিছে এইবিলাক ফুটাই দি অলৰেডি ওলাই গৈছিলে বহুত শিপা গজিছে আৰু ইয়াত শিপা বাঢ়িবৰ কাৰণে কোনো ঠাই নাই ৰুট বাউণ্ড হৈ গৈছে গতিকে এইখিনি সময়তেই আমি গছজোপা ৰিপটিং কৰাৰ কাৰণে উপযুক্ত সময় প্ৰথমতে আমি ইয়াক অলপমান পৰিষ্কাৰ কৰি ল'ব লাগিব কিছুমান বন বাট গজে যেনেকৈ ই এনেকুৱা ধৰণৰ কিছুমান এইটো দেখিছে এনেকৈ আলু হৈছে চাঙেৰিৰ অজৰমৰ এই চাঙেৰিবিলাক আৰু তাৰপিছত আমি কি কৰিম এই তলৰ কিছু অংশ এনেকৈ কাটি পেলাম এই বগা বগাবিলাক থাৰ্মকলৰ টুকুৰা মই টাবটোত ড্ৰেইনেজ চিষ্টেমটো ভাল হ'বৰ কাৰণে এনেকৈ থাৰ্মকলৰ টুকুৰা কিছুমান দি দিছিলোঁ মই সচৰাচৰ এনেকুৱা প্ৰায়বিলাক গছতে ৰুওঁতে ড্ৰেইনেজ ভাল হ'বৰ কাৰণে থাৰ্মকলৰ টুকুৰা ব্যৱহাৰ কৰোঁ আপোনালোকেও সেইটো কৰিব পাৰে বহুতে আকৌ হেৰি দিয়ে এই ভগা ইটাৰ টুকুৰা বা শিলৰ টুকুৰা এনেকুৱা দিয়ে যাতে পানীখিনি ধুনীয়াকৈ ফিল্টাৰ হৈ পেলাই ওলাই যাব পাৰে তাৰ কাৰণে থাৰ্মকলৰ এনেকৈ টুকুৰা দিলে ড্ৰেইনেজটো ভাল হয় প্ৰায় এক ইঞ্চিমানৰ এটা লেয়াৰ মই দিছিলোঁ তাতে কামোৰ খাই খাই শিপাবিলাক পুৰা কামোৰ খাই আছে এই যিবিলাক বহুত বেছিকৈ এনেকৈ শিপা বাঢ়ি গৈছে এই শিপাখিনি আমি কাটি পেলালে কি হ'ব এতিয়া নতুনকৈ আকৌ গজিব শিপা তাৰপিছত গছজোপাৰ স্বাস্থ্য আকৌ ধুনীয়াকৈ সি লহপহকৈ বাঢ়ি আহিব থাৰ্মকলৰ টুকুৰাবোৰ মই আগতে এৰুৱাই লৈছোঁ এইখিনি আকৌ মই ব্যৱহাৰ কৰিব পাৰিম এতিয়া প্ৰায় মই এক ইঞ্চিমান এনেকৈ তলৰ অংশৰ শিপা এক ইঞ্চি বেছি হ'ব প্ৰায় ডেৰ ইঞ্চিমান কাটিছোঁ
প্রায় 1.5 ইঞ্চি মান খিপা মই এনেকে কাটি দিলো। দীঘল যেখিনি খিপা আছে সেইখিনি এনেকে কাটি দিলো। এই কামটো কৰিবলৈ ভয় কৰিব নালাগে বা বেয়া লাগি বেয়াও লাগিলে নহব আপোনালোকৰ, এই কামটো কৰিবই লাগিব, নহলে কি হ'ব, আশা কৰা মতে গছজোপাৰ পৰা স্বাস্থ্য আমি নাপাম, কি আশা কৰা মতে বৃদ্ধি নহ'ব তাৰ, গতিকে এইখিনি কাম আমি কৰিবই লাগিব। বহুত সময়ত আমাৰ বেয়া লাগে, গছৰ ডাল কাটিবলৈ বেয়া লাগে, পাত কাটিবলৈও বেয়া লাগে, শিপা কাটিবলৈ বেয়া লাগে, কিন্তু তেনেকুৱা কৰিলে কি হ'ব, আমাৰ বিশেষকৈ আমি যিবিলাক মানুহে টাবত এনেকৈ গছ গছনি ৰুওঁ, টাবত যিহেতু খুব লিমিটেড পৰিমাণৰ মাটি থাকে, লিমিটেড পৰিমাণৰ নিউট্ৰিশ্যন থাকে, গতিকে আমি এনেকুৱা ধৰণৰ যতনবিলাক নল'লে গছবিলাকৰ পৰা আমি আশানুৰূপ ধৰণে ফলাফল লাভ কৰিব নোৱাৰোঁ। এই কামটো সদায় মনত ৰাখি এই কথাটো সদায় মনত ৰাখিব। আৰু এই শুকান যিবিলাক এনেকৈ পাত চাত আছে সেইবোৰ পৰিষ্কাৰ কৰি দিব, কাৰণ শুকান পাতবিলাক থাকিলে নতুনকৈ আকৌ পোখা মেলিবলৈ সুবিধা নাপায়। এইবোৰ পৰিষ্কাৰ কৰি থাকিলেহে ইয়াৰ পৰা নতুনকৈ গজালি মেলিবলৈ গছজোপাই সুবিধা পায়, বতাহৰ চলাচল হয়, আৰু এই শুকান পাতবিলাকৰ ভিতৰত পোক পৰুৱাই বাঁহ ল'বলৈ সুবিধা নাপায় গুচাই পেলালে, নহ'লে ইয়াৰ ভিতৰতে কি হয়, এই যে শুকান পাতবিলাকৰ এই গুৰিটো দেখিছে, ইয়াৰ ভিতৰত বিভিন্ন ধৰণৰ পোক পৰুৱাই আশ্ৰয় লয়, মিলিবাগ চিলিবাগ এনেকুৱা কিছুমান এই ভিতৰ ছাইডে ইয়াতেই আশ্ৰয় লয়, তো সেইকাৰণে এইবিলাক আমি থাকিবলৈ দিব নালাগে, গুচাই পেলাই পৰিষ্কাৰ কৰি পেলাব লাগে। বাহিৰ ফালে কিনাৰৰ ফালে তেনেকৈ শিপা ওলোৱা নাই, বেছিকৈ বঢ়া নাই, গতিকে আমি কিনাৰৰ ফালৰ মাটিখিনি নাকাটিলেও হ'ব। যদি এইফালেদি শিপা বহুত বেছি পৰিমাণে শিপা ওলাই থাকিলহেঁতেন তেতিয়াহ'লে এই ছাইডৰ মাটিখিনিও আমি কাটি পেলাব লাগিলহেঁতেন। এতিয়া আহক আমি ইয়াক এটা পটত ৰুই দিওঁ। আগৰ যিটো পট আছিলে সেইটো এটা 8 ইঞ্চি ছাইজৰ পটত আছিলে, এতিয়া ৰিপটিং কৰাৰ সময়ত মই এবাৰ অকণমান ডাঙৰ আকাৰৰ টাব এটা ল'ব লৈছোঁ। এইটো হৈছে প্ৰায় 10 ইঞ্চি ছাইজৰ, ইয়াতকৈ এক ছাইজ বেছি, মানে 2 ইঞ্চি ডাঙৰ আকাৰৰ পট লৈছোঁ। সদায় এই পটৰ ছাইজটো আমি মনত ৰখা দৰকাৰ গছ ৰিপটিং কৰাৰ সময়ত। আৰু এটা কথা এনচিয়'ৰ কৰিব লাগে, আমি যিটো পট ল'ম সেইটোৰ তলৰ ফালে যাতে বিন্ধা থাকে, ড্ৰেইনেজ হ'ল থাকে, এনেকুৱা ড্ৰেইনেজ হ'লটো যাতে ফ্ৰী হৈ থাকে খুব ধুনীয়াকৈ, যাতে সি পানী সৰকি যাব পৰা এটা সুবিধা থাকে। এইটো এটা ড্ৰেইনেজ হ'ল আছে, এইটো মাটিৰ টাবত সচৰাচৰ এনেকুৱা টাববিলাকত আমাৰ এটাই ড্ৰেইনেজ হ'ল থাকে, কিন্তু প্লাষ্টিকৰ টাববিলাকত কি হয় দুটাতকৈ বেছি, প্ৰায় 4-5টামান ড্ৰেইনেজ হ'ল থাকিব লাগে, কিয়নো প্লাষ্টিকৰ টাবত তাৰ টাবটোৱে পানী শুহি ল'ব নোৱাৰে। মাটিৰ টাবৰ প্লাছ পইণ্টটো হৈছে কি, ই পানী এবজৰ্ব কৰে, পানী শুহি লয়, গতিকে ইয়াত খুব বেছিকৈ ৱাটাৰ লগিং হ'বলৈ বা ইয়াৰ মাটিখিনি বেছি জেকনি উঠি থাকিবলৈ সুবিধা নাপায়। সেইকাৰণে ইয়াত এটা ড্ৰেইনেজ হ'ল থাকিলেও হৈ যায় যথেষ্ট, কিন্তু প্লাষ্টিকৰ টাবত আমাৰ 4-5টামান ড্ৰেইনেজ হ'ল থাকিব লাগে। আৰু ইয়াত আমি প্ৰথমতে এনেকুৱা ভগা এনেকুৱা টাবৰ টুকুৰা এটা লৈ ল'ম। টাবৰ টুকুৰাটো দিওঁতে মই আগতেও কিবা ভিডিঅ'ত আপোনালোকক কৈছোঁ, আমি যিটো বেকা ভাঁজ আছে, ধেনু ভিৰিয়া এনেকুৱা বেকা ভাঁজ আছে, বেকা ভাঁজটো সদায় তললৈ দিব লাগে, কিয়নো তেতিয়া এইখিনিতে পানী সৰকি যাবলৈ সুবিধা পাব। নহ'লে যদি আমি ওলোটাকৈ এনেকৈ লগাই দিওঁ তেতিয়াহ'লে ড্ৰেইনেজ হ'লটো এয়াৰ টাইট হৈ যাব, পূৰা বন্ধ হৈ যাব, এইফালেদি পানী সৰকি যাবলৈ সুবিধা নাপাব, ব্লক হৈ যাব। আমি সদায় ইয়াক ওলোটাকৈ দিব লাগে যাতে তলৰ ফালে অকণমান ফাঁক থাকে আৰু সেই ফাঁকেদি পানী ওলাই যাবলৈ সুবিধা পায়। আৰু ইয়াৰ তলত আমি মাটি দিয়াৰ আগতে মই আগতে যেনেকৈ থাৰ্মকলৰ টুকুৰা দিছিলোঁ, ইয়াতো থাৰ্মকলৰ টুকুৰাবিলাক এইখিনি টুকুৰাকে দি দিম, থাৰ্মকল পচি নাযায়, এইখিনি টুকুৰাকে আকৌ মই ইয়াত ব্যৱহাৰ কৰিছোঁ। আপোনালোকৰ যদি থাৰ্মকলৰ টুকুৰা নাই, তাৰ ঠাইত ভগা ইটাৰ টুকুৰা বা এনেকুৱা টাবৰ ভগা টাবৰ টুকুৰা সৰু সৰুকৈ ভাঙি চিঙি এনেকৈ দি দিব পাৰে, নহ'লে শিলগুটিও দিব পাৰে, সৰু সৰু শিল দিব পাৰে যাতে ইয়াৰ ড্ৰেইনেজটো ভাল হয়। প্ৰায় 1 ইঞ্চিমানৰ এটা লেয়াৰ এনেকৈ দি দিলেই হৈ যায়। তাৰপিছত এই টাবটো যিহেতু সৰু টাব গছজোপা যিহেতু সৰু টাবত আছিলে গতিকে ইয়াত আৰু মাটিৰ প্ৰয়োজন হ'ব,
এটা জোখ এটা লৈ ললে হল, এই জোখটো এনেকৈ গছজোপা ভিতৰত সোমাই চাব, নহ'লে এনেকৈ কাষত দি চালেই হ'ল। এতিয়া ইয়াক আমি অলপমান উঠাব লাগিব, কাৰণ যদি এনেকৈ তলত মাটি নিদিওঁ তেতিয়াহ'লে ই গছজোপাৰ বহুত ওপৰলৈকে পোত খাই যাব, গছজোপা পচি যোৱাৰ আশংকা থাকে। গতিকে ইয়াক যিহেতু ওপৰলৈ উঠাব লাগিব অকণমান, তলৰ ইমানখিনিমান জেগা আমি মাটিৰে ফিল আপ কৰিব লাগিব। মাটি সাধাৰণ আমাৰ মাটি দিলেই হৈ যায়, ইয়াত কোনো স্পেচিয়েল মাটি বুলি কথা নাই। খালি বাঢ়িবৰ কাৰণে, গছজোপাক বাঢ়িবৰ কাৰণে যিখিনি নিউট্ৰিশ্যন লাগে সেইখিনি আমি যোগান ধৰিলেই হয়। আমাৰ সাধাৰণ যিবিলাক বাগানৰ মাটি আছে এই মাটিকে আমি ইয়াত ব্যৱহাৰ কৰিব পাৰোঁ। আৰু অলপ দিব লাগিব, বাস হৈ গ'ল, এইটো পূৰা জোখৰ হৈছে। ইয়াৰ যিটো একেবাৰে এই আগ ওলাব পৰা যিটো অংশ থাকে গুৰিৰ, সেইটো মাটিৰ তলত সোমাই দিব নালাগে সদায়, সেইটো কথা মনত ৰাখিব। যিটো লেবেলৰ পৰা নতুনকৈ সি পোখা মেলিব সেই লেবেলটো মাটিৰ তলত সোমাই দিব নালাগে। আমি গছজোপাৰ যিহেতু শিপা কাটিলোঁ, শিপা কাটি দিওঁতে কি হৈছে, গছজোপা অলপমান হ'লেও চক খায়, আৰু কেইদিনমান আমি ইয়াক সাৱধান হৈ থাকিব লাগিব, অলপ নিৰীক্ষণ কৰি থাকিব লাগিব। আৰু যেতিয়া শিপা চিপা কাটা গ'ল, এতিয়া এই গছজোপাক নতুনকৈ বৃদ্ধি হ'বৰ কাৰণে, বাঢ়িবৰ কাৰণে ইয়াক সাৰৰ প্ৰয়োজন হ'ব। সাৰৰ ভিতৰত মই ইয়াক গোবৰ লৈছোঁ, শুকান গোবৰ, যিকোনো কম্প'ষ্ট আপোনালোকে ল'ব পাৰে, কিচেন কম্প'ষ্ট হ'ব পাৰে বা বাৰ্মি কম্প'ষ্ট হ'ব পাৰে বা এনেকৈ কাউডং কম্প'ষ্ট হ'ব পাৰে। মোৰ তাত শুকান গোবৰৰ গুড়ি আছিলে, মই সেইটোকে লৈছোঁ, কিনাৰে কিনাৰে এনেকৈ দি দিব লাগে। ডেৰশৰ পৰা দুশ গ্ৰাম গোবৰ দিলে এই 10-12 ইঞ্চি টাবটোৰ কাৰণে যথেষ্ট, 150-200 গ্ৰাম গোবৰ। আৰু তাৰ লগত আৰু এটা বস্তু দিব পাৰি, সেইটো হৈছে বন মিল। হাতৰ মুঠিৰ এক মুঠি বন মিল পাউডাৰ মই ইয়াত দি দিছোঁ। এইটো শ্ল' ৰিলিজ ফাৰ্টিলাইজাৰ, পিয়'ৰ অৰ্গেনিক, গতিকে চিন্তা কৰিবলগীয়া একো নাই। অকণমান যদি হেন্দেৰি হয় ইয়াৰ পৰিমাণৰ, সেইটো আমি চিন্তা কৰিবলগীয়া একো কথা নাই। অলপমান বন মিল দিলোঁ আৰু অকণমান নিম কেক পাউডাৰ দিম। নিম কেক পাউডাৰ এইটো কাৰণে দিলোঁ যাতে এতিয়া ফাংগাছ টাংগাছৰ আক্ৰমণ হোৱাৰ যদি ভয় থাকে সেইটো ইয়াৰ পৰা দূৰ হ'ব। অকণমান নিম কেক পাউডাৰ দিলোঁ ইয়াৰ শিপাবিলাকত যাতে ফাংগাছে আক্ৰমণ কৰিব নোৱাৰে, তাৰ কাৰণে এইটো এটা প্ৰতিষেধকৰ সি কাম কৰিব। আৰু এনেকৈ দি দিয়াৰ পিছত ইয়াক যিটো যিখিনি খালী জেগা আছে সেইখিনি আকৌ আমি মাটিৰে ফিল আপ কৰি দিব লাগে। ওপৰৰ প্ৰায় 1 ইঞ্চিমান জেগা আমি এনেকৈ মাটিৰে ফিল আপ কৰি দিলোঁ, সাধাৰণ মাটি। টাবটোৰ একেবাৰে মুখলৈকে ভৰ্তি কৰি পেলাই মাটি নিদিব, কাৰণ ইয়াত আকৌ পানী চানি দিবৰ কাৰণে অকণমান ঠাই খালী ৰাখিব লাগে, প্ৰায় কমেও 1 ইঞ্চি জেগা খালী ৰাখিব লাগে, তেতিয়া তাত পানী চানি দিবলৈ সুবিধা হয়। এতিয়া বন্ধুসকল এইটো হৈ গ'ল আমাৰ লেমন গ্ৰাছৰ ৰিপটিং। ইয়াক কেনেকৈ মই শিপা কাটিলোঁ আপোনালোকে দেখিলে, ইয়াত মই কি কি সাৰ প্ৰয়োগ কৰিলোঁ সেইটো দেখিলে। আৰু এই গছজোপা এতিয়া ডাইৰেক্ট ছানলাইটত বা ৰ'দত, প্ৰখৰ ৰ'দত নথওঁ, ইয়াক কমেও 4-5 দিনমান অলপ ছাঁ পৰা, ইনডাইৰেক্ট ছানলাইটত, পোহৰ পৰা কিন্তু ডাইৰেক্ট ছানলাইট নপৰা ঠাইত ইয়াক 4-5 দিনমান থৈ দিম। আৰু তাৰ পিছতহে তাক লাহে লাহে কোমল ৰ'দ, মানে ৰাতিপুৱাৰ বা আবেলিৰ ৰ'দটো পৰাকৈ থ'ম, দুপৰীয়া ৰ'দ পৰিবলৈ নিদিওঁ। প্ৰখৰ ৰ'দত কি হয়, ইয়াৰ পাতবিলাক সোনকালে শুকাই যায়, সেইকাৰণে অলপমান যদি অকল ৰাতিপুৱাৰ ৰ'দটো পৰা ঠাই হয় তেতিয়াহ'লে ইয়াৰ কাৰণে ভাল, তেতিয়া পাতবিলাক জ্বলি যাবলৈ সুবিধা নাপায়। আৰু এনেকৈ ৰিপটিং কৰাৰ পিছত, টাবটোত ৰুই দিয়াৰ পিছত আমি কি কৰিব লাগিব,
ইয়াত পানী দিয়ে দিয়েতো ভাল। যদি আপোনালোকৰ মাটিখিনি একেবাৰে তিতি থাকে তেতিয়াহ'লে পানী দিব নালাগে, কিন্তু মাটিখিনি মোৰ যিহেতু বহুত বেছি তিতি থকা নাই সেইকাৰণে মই পানী দিছোঁ। পানী একেবাৰে ভৰ্তিকৈ দিব লাগে, ইমানকৈ দিব যাতে তলৰ বিন্ধাই দি পানী সৰকি যায়। পানী সৰকি নোযোৱালৈকে তাত দি থাকিব লাগে, ইনষ্টলমেণ্টত দিব। অলপমান পানী দিলে ভৰ্তি হ'ল, তাৰপিছত ৰৈ দিব। যদি তলৰ বিন্ধাই দি সৰকি যোৱা নাই পানী আকৌ দিব, তাৰপিছত যেতিয়াই তলৰ এই ড্ৰেইনেজ হ'লেৰে পানী সৰকি যাব তাৰপিছত পানী দিয়া বন্ধ কৰিব। এইটো হৈছে পানী দিয়াৰ নিয়ম। আৰু এটা কাম কৰিব, সেইটো হৈছে এই যে পাতবিলাক এনেকৈ শুকাই গৈছে আগবিলাক, এই শুকান আগবিলাক পাতৰ কাটি পেলোৱা ভাল। এইবোৰ আগবোৰ এনেকৈ জ্বলি গৈছে, শুকাই গৈছে, আমি ইয়াৰ এই ব্ৰাউন টিপবিলাক গুচাই পেলাব লাগে, কাৰণ এইবোৰ থাকি লাভ নাই, ই গছজোপাক দেখিবলৈও বেয়া কৰে। ব্ৰাউন টিপবিলাক কাটি পেলালে গছজোপা পৰিষ্কাৰ হৈ থাকে, দেখিবলৈ ধুনীয়া হয়। আৰু এতিয়া যিহেতু আমি ইয়াত সাৰ জাবৰ দিলোঁৱেই, নতুনকৈ সি যেতিয়া এনেকৈ লহপহকৈ বাঢ়ি আহিব তেতিয়া এই ব্ৰাউন টিপবিলাক আৰু নাথাকে। বিভিন্ন কাৰণত হয়, অত্যধিক ৰ'দ পৰিলেও হয়, কেতিয়াবা অ'ভাৰ ৱাটাৰিঙৰ ফলতো হয়, কেতিয়াবা আণ্ডাৰ ৱাটাৰিঙৰ ফলতো হয়। আৰু আমি ইয়াত সাৰ জাবৰ দিয়াত যদি গণ্ডগোল কৰোঁ, হীন দেৰি হয়, তেতিয়াও এনেকুৱা ইয়াৰ আগবিলাক এনেকৈ ব্ৰাউন হৈ যায়। অকল লেমন গ্ৰেছৰে নহয়, বিভিন্ন গছৰ এই কাৰবাৰটো হয়, ইয়াৰ এনেকৈ আগবিলাক ব্ৰাউন হৈ যায় এইবিলাক কাৰণত। গতিকে এই কথাটো আমি সদায় মনত ৰাখিব লাগে আৰু অকণমান চকু দি থাকিব লাগে। তেনেহ'লে বন্ধুসকল, আশা কৰিছোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই পেলাই অলপ হ'লেও লাভান্বিত হৈছে। আপোনালোকৰ ঘৰত যদি লেমন গ্ৰাছ আছে তেনেহ'লে এইখিনি কাম এতিয়াই কৰি থৈ দিয়ক। কেনেকৈ ৰিপটিং কৰিব লাগে আৰু তাত কি কি সাৰ প্ৰয়োগ কৰিব লাগে সেইখিনি মই আপোনালোকক দেখুৱাই দিলোঁ। আৰু এইখিনি কাম যদি আপোনালোকে এতিয়াই সময়মতে কৰে তেনেহ'লে এই অহাটো ছিজনত, মানে এই বাৰিষাৰ দিনকেইটাত, লেমন গ্ৰাছ খুব ধুনীয়াকৈ বাঢ়িব। আপোনালোকক আশা কৰা মতে সি জোপোহা হ'ব আৰু তাৰ পৰা আপোনালোকে বহুত পৰিমাণে পাত পাবলৈ সক্ষম হ'ব। আৰু এটা কথা এইখিনিতে কৈ থওঁ, আপোনালোকে মোৰ এই ভিডিঅ'টো যদি ভাল পাইছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব যাতে আন মানুহেও এই বিষয়ে জানিবলৈ সুবিধা পায়। আৰু লগতে যিসকল মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেল গাৰ্ডেন এডিকশ্যন ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা ৰঙা বেল আইকনটো টিপা মাৰি থৈ দিব যাতে মই কিবা ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে তাৰ ন'টিফিকেশ্যন পায়। আপোনালোক সুস্থ সবল হৈ থাকক, সুন্দৰ হৈ থাকক। ধন্যবাদ।